Happy birthday to you. Happy birthday to you. Happy birthday to Hahi. Happy birthday to you. Thank you. So friends of Koidia, thank you, Uli. Thank you, friends. So be guys, I'm a murka, Uli. Guys, চাওঁ আজি মোৰ বাৰ্থডে গাৰ্লজনী ড্ৰেছটো চাওঁ। এয়া মোৰ বাৰ্থডে গাৰ্লৰ ড্ৰেছ, ৰাজস্থানী ড্ৰেছ। এতিয়া লকেটটো পিন্ধি ল'বা। ডিং টে টিং ডিং টে টিং ডিং টে টিং ডিং। গুড মৰ্ণিং এভৰিওৱান, আমি ৰেডি হৈ গ'লোঁ আৰু এতিয়া বাজিছে 8টা। হাঁহি আৰু মই আমি দুজনী ৰেডি হ'লোঁ ফাৰ্ষ্টত, কাৰণ জয় এতিয়াও বাথৰুমত সোমাই আছে। আমাৰ আমাক ৰেডি হ'বলৈ দিছিলে আৰু আমি ৰুমৰ পৰাই এই দৃশ্য ধুনীয়া চাই আছোঁ। চাউণ্ড শুনিছে, সেয়া তেতিয়া আৰতি হৈ আছে মন্দিৰত আৰু এয়া ৰাতিপুৱাৰ পৰিৱেশ আৰু এয়া আমাৰ বাৰ্থডে গাৰ্ল, বাৰ্থডে গাৰ্ল, বাৰ্থডে গাৰ্ল। আৰু এতিয়া হাঁহিয়ে কৈ আছে যে ব'লা পাপা ওলোৱালৈ আমি এখন হোটেলৰ ওপৰত য'ত চুইমিং পুলটো আছে সেইটো এবাৰ চাই আহোঁ বুলি। কাৰণ এইখন হোটেলত আমি হোটেলখন ইমান ভালকৈ এক্সপ্ল'ৰ নকৰিলোৱেই, আমি অকল বাহিৰে বাহিৰে এইবিলাক চাই থাকোঁতে আমাৰ আৰু ৰুমৰ পৰাই মানে ইমান ধুনীয়া দৃশ্য ন, আমাৰ ওলাই যাবলৈ মনেই নাযায় ক'তো। চ' সেই গতিকে জয় ৰেডি হোৱালৈ আমি দুজনী ওপৰত গৈ পেলাই চুইমিং পুলটো চাই আহোঁগৈ। আৰু আমাৰ পেকিং চেকিং অলম'ষ্ট ডানেই হ'ল, কিন্তু এইকেইটা থাকি গৈছে, জয়টো থাকি গৈছে, লেপটপ চেপটপ ভৰাব আছে। বাকী আমি দুজনী চাই আহোঁ ব'লা। লেটছ গ' ত' আমাৰ হোটেলৰ পৰা ওলাই এনেকৈ গোটেই ধুনীয়াকৈ আছে। ইয়াত মই মোৰ ড্ৰেছটো দেখাই দিব পাৰোঁ আপোনালোকক। চ' আজি মই এইটো পিন্ধিছোঁ, এটা স্কাৰ্ট। এইটো এতিয়া আমি সেইদিনাখন যে ৰুফটপ ৰেষ্টুৰেণ্টত খাইছিলোঁ সেইটোৱে হয়। এতিয়া এইবিলাক চব ঢাকি মেলি থৈ দিছে। উপৰে ৰেষ্টুৰেণ্ট, উপৰেখন মানে কয় যে ইয়াৰ ওৱান অফ দ্য বেষ্ট ৰেষ্টুৰেণ্ট হয় বুলি, কিন্তু সেইটোৱে আপোনালোককতো ক'লোৱে ইয়াৰ অভিজ্ঞতাটো। আমি খানাটো বিৰাট বেয়া পাইছিলোঁ, কিন্তু ইয়াতে দেখোন চুইমিং পুল ক'তো দেখা নাই। আছে অঁ ইয়াৰ ওপৰত যাব লাগিব। অঁ আচ্ছা, তুমি কেনেকৈ গম পালা? আমাৰ হাঁহিয়ে চব জানে দেই। এতিয়াতো ওৱান ইয়াৰ, বহুতবাৰ আহিছা এই হোটেলত। এইটোৱে পুলটো, তো পুলটো ইমান সেনেকুৱা নহয় মানে ফাংচনেল হয়। যোনে যোনে যাব বিচাৰে ডাইৰেক্ট ইয়াৰ পৰা উঠি ডাইৰেক্ট ইয়াতে, আৰু ছাইডত বোলে বহি থাকোঁ হেৰি কৰি থাকোঁ তেনেকুৱা নিচিনা ইমান ভাল সুবিধা নাই। ইয়াতে আছে এনেকৈ না হাঁহি, ইমান ঠিক সুবিধা নহয়। ব'লা, এইটো লাভ নাই। ইয়াতে ইয়াতে নালাগে, আমি সেইখন হোটেলত যাম ন এতিয়া, তাতে বহুত ভালকৈ আছে। এইখনত বহুত দিগদাৰ আৰু এইখনত তুমি পৰিও যাবা, ইয়াতে বহিবৰ কাৰণেও একো জেগা নাই। সেইডাল চেইনডাল আমাৰ হাঁহিক পিন্ধাই দিওঁ এতিয়া, নতুন নতুন লকেটটো বাৰ্থডে বুলি। অকণমান দেৰি তাৰপিছত খুলি দিম ন হাঁহি, এইবিলাক পিন্ধিব নালাগে। অঁ কিন্তু জলদি যাম মানে হোটেলত, কেলেকি মই চুইমিং পুল ভাল পাওঁ আৰু মই লিফ্ট দিও আহোঁ নাই, মই চিধি দি আহিছোঁ, কেলেকি মই লিফ্ট দি বেয়া পাওঁ, হাঁহি হাঁহি এইফালে চোৱাচোন,
হেপি বার্থডে থ্যাংক ইউ জিমান বার কবা 10 বার আজি গুটে দিনটো কই থাকিম ফ্রেন্ডস আমি এতিয়া গৈ আছো জগদীশ মন্দিরলে জগদীশ মন্দির আমার হোটেলৰ পৰা আমার হোটেলৰ ই রিক্সায় এই পইণ্টলৈ এইলে তাৰপিছত এই ব্ৰিজখন আমি এতিয়া খোজকাঢ়ি পাৰ কৰিব লাগে আজি বতৰটো ভাল ইমান ৰ'দ ওলাইছে যদিও মানে ইমান গৰম নহয় ধুনীয়া বতাহ মাৰি আছে আৰু ইয়াত কি হয় খুব ধুনীয়া ধুনীয়া প্ৰি ৱেডিং শ্বুটবিলাক হৈ আছে হোটেলতো এটা কাপলে প্ৰি ৱেডিং শ্বুট কৰি আছিলে ইয়াতো এটা কাপলে প্ৰি ৱেডিং শ্বুট কৰি আছে দেখি ভাল লাগিছে ইয়াতে কি হয় ডাঙৰ ডাঙৰ আহল বহল ৰাস্তা নহয় সব ৰাস্তাবিলাক এনেকুৱাই ই ৰিক্সা বা বাইক এইবিলাকে বেছি চলে যে বহুত চিঞৰ বাখৰ হৈ আছে বলক তাত কৈ লওঁ পালোঁ জগদীশ মন্দিৰ আৰু ইমান ধুনীয়া আৰ্কিটেক্ট চাওকচোন কেনেকুৱা ধুনীয়া লাগিছে পৰিৱেশটো একদম শান্ত মানে গান চান গাই আছে সেইবিলাক হৈ আছে কিন্তু হাৱাটো একদম এটা ঠাণ্ডা বতাহ এটা লাগিছে মানে গাত বহুত ধুনীয়া লাগিছে ওকে ফ্রেন্ডস আমি আহি পালো এতিয়া রেডিসন ব্লু হোটেল আর তাতে আমাক ড্রপ করে দিলে আর হেডখর পা এতিয়া অকনমান ফটোখন এখন হয় অকনমান আমি এতিয়া খোজকাঢ়ি যাব লাগিব সো বর্তমানলৈ একো প্ল্যান নাই আমি ৰুমত যাওঁ অকনমান ৰিলাক্স কৰিম লাঞ্চটো আজি ৰুমৰ ভিতৰতে কৰি লম সুইমিং পুলটো আছে একচুয়ালি আমি সেইখন হোটেলত দুদিন থকাৰ কাৰণটো এইটোৱেই হ'ল যে বাৰ্থডে দিনাখন আমাৰ হাঁহিৰ কাৰণে স্পেচিয়েলি সুইমিং পুল থকা হোটেল এখনত আহিব বিচাৰিছিলোঁ সেইখনতো আছিলে পুলটো কিন্তু দেখিছে আপোনালোকে কণ্ডিশ্যনটো ইমান ভাল হৈ থকা নাই গতিকে অকণমান ফাইভ ষ্টাৰ হোটেল এখনত আহি হাঁহিয়ে অকণমান ভালদৰে এনজয় কৰাটো মানে বিচাৰিছিলোঁ সেই গতিকে আৰু উদয়পুৰৰ মেইন হৈছে ওবৰয় তাজ আৰু লীলা পেলেচ এইকেইখনৰ আমাৰ বাজেট নাই ৰেডিচনৰলৈকে বাজেট পাৰিছোঁ আৰু সেইকাৰণে এইখনলৈকে আহিছোঁ এনেকুৱা হয় প্ৰপাৰ্টিটো ঠিক হ'ল থেংক ইউ চ' এয়া ডাঙৰ প্ৰপাৰ্টি
उदयपुर सब होटल सोटेलबाक ये मानने यूएसपी जे सब बस्तुबा एकदम हेरीटेज फील दिए सो हेतु बिराद भाल लगे सब जनेक गोटे हेरीटेज फील तो पाई जाऊँ आसे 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 रोबा रूम तो गई लो तक स्विमिंग पुल तो लगे सो फ्रेंड्स प्रथम चेक इन कर लं गोटे जी प्रसेस आसेखि कर ल रूम चेक इन तो हम दिया सो चेक इन प्रसेस खि चल थकोते मैं भाई अक प्रपार्टी तो देखा दूँ एने तो बाहर पर बात ना जाऊँ इतना बहुत रोड हो तो लबी तो इन धुनिया ना ग्लास खने चाबा गई से आसलते यू आसे ऊपर रिफ्लेक्ट कर फ्रेंड्स सोमाय तो गलो रूम तो भर देखिले अपने तथा मैं अपना रूम तो फर्स्ट दीसूँ एफाले आम सोमाल सोमाय जस्ट इतने वाशरूम तो आसे हाँ सरप्राइज हो गल डांगर एन मिरर और हाँ फेवरेट बाथटब तुम फेवरेट बाथटब आ सो तार पिसोट एटु एफले एखन मिरर एखन फुल साइज मिरर आरो एया होय गल आमार वार्डरोब तो इयाते आसे स्लाइडिंग वार्डरोब बन्ध कर थौ एया होय गयसे आमार लगेज स्टोरेज इतिया आमी बजार गयसिलु जे एब्लाक बस्तु होल शपिंग करा होल एब्लाक सब मय जुवाकाली कि शपिंग करलु आरो आजिओ अखनमान शपिंग करा होले हकलु बिलाक मय एटा उदयपुरर एटा हल मय बनाम कि शपिंग करलु हेतु हलर कारणे आपनालके वेट करक हेतु मय माने कि घरत गय पिले बनाम जीतु इतना सब इतना पेकिंग करो खुली मिली आको अनपेक दिगदार हो जाए एकदम बबल रेप कर गति के नबना घर गई पे आराम से अपना बनम तार पास वाशरूम तो है इतने हेरी स्क्रीन दिया पुल कर लो पार तार पास इतलो यो आम पुल कर आतराब पारो वाशरूम एने के हाँ जो टब थे तीन इार्ड पारिम तार पास इते एन कर्नर हेरी आता लैम्प आए डांगर बेड है बेडर ठीक अपोजिटते आम इतने के टिवि यूनिट तो दिखे टिवि एट आए इते अक वार्ड्रब निचिना आए यार भर सके फ्रिज आए फ्रिज एट लकर थको ड्रयर आ अच्छा एने के आसे और इते जेनेरल जो सह बनवा ये थके तार पिसोट ये एन धुनिया माने बहि पे क्या कॉफी सफी खाब पारो बहि पे धुनिया के रिलैक्स पारो दुखन चकी दिसे यात एखन दिसे यात एखन दिसे धुनिया के चेयर इते बेडर साइडते और तार पिसोट एने के और ये बहुत धुनिया लगिसे लैम्प तो एकदम पर्पल कलर और तार पिसोट एखन डांगर एखन खिड़की दिसे किन्तु कि होइसे एतिया आमी रूम तो चेन्ज करिब दिसु कारण केले व्यू तो एटु होय देखिजाने एटु व्यू तो इमान ता भाल लगा नाय कारण केले इमान धुनिया एटा व्यू पर आमी आही पेले डायरेक्टली एटु व्यू माने
जम नहीं रहा है मैं इन भल ना सो आम कैसो जो क्या रूम बेलेग जो आुल फेसिंग रूम जो आसमें शिफ्ट करा दीबले सो चाँवर एवेलेबल ना कैसे हम ट्राई करम कैसे सो सरण मैंने ये भिउ तो इन भल ना अदरवाइज बाकी ये फल अपने रूम तो चाले एने होल रूम तो एने सो ये हो गल आम रूम तो यहाँ इतना जये एन आतरा दी से बाथरूम इतना हाँ इतने टब नाम थकिले और चिंता ना आम इतना अक फ्रेश फ्रेश मैं कि इन हेरी लगे ना हाँ कारण बर्थडे केक तो कैसो एरेंज कर सो फ्रेंड्स इतना करेन्ट सीटुएन तो जय शुई आसे इमे भगर लगिले और आम हाँ बाथ टब अलरेडी इमान देरी लो यार बाथटब आसे एबार फोम दिए एबार नाइकिया ये आसे मैं कैसा अकमान ऊल्ले ना ठंडा लगे जा इनफेक्ट जयर तो ठंडा लगिले मैंने सर्दी सर्दी भाव से अकमान गा तो बेहद लगे सरकार रेस्टे लोले हुए गल और मैं एज यूजुअल काम लगे आसो फुटेज ट्रांसफार करो केक तो इतने अहर ना और अकमान इतना भूख लगे रब टाइम तो मैं कह दूँ अपना दूटा बजिले जय दूटा बजिले कि ओके फ्रेंड्स सो आम हाँ केक तो आ गल मैं अपना देखा एट फ्रूट केक दिशो अर्डर आम यू और इतना आम केंडल लगाम सिक्स डाल वन टू थ्री फाइव एंड सिक्स फ्रेंड्स अपनक तो दिबो लगे किंतु अपनक तो कैमरा दी दिबो नारो सो सैड फ्रेंड्स और कौन है निकी सबे मुग है हैप्पी बर्थडे विश कोडीला ने कोडी से कमन फोटो लो लो इबला ट्राई दिया कमन पापा उस वाटा हाँ रो भाई ने क्या खान लो लो फर्स्ट ये फर्स्ट फोटो सो फ्रेंड्स इतिया हाँ ये प्रथमे विश एटा विश करिलवा की विश लागे तुमा हेतु करिलवा मय डांगर होय पेला एटा जॉब ल आरो मु बहु बेसी सुका करिबा डांगर होय जॉब लब दे ओके फुकवा फुकवा Happy birthday to you. Happy birthday to you. Happy birthday to Hahi. Happy birthday to you. May God bless you. May God bless you. May God bless you, dear Hahi. Happy birthday to you. Oh. Okay. Happy birthday. Happy birthday. Happy birthday. Happy birthday, Jan. Happy birthday, Jan. Happy birthday, cake, butter cake. My favorite cake. Too bad, no? I love the fruit sauce. हाँ ये केक हो गुल सो किंतु बर्थडे गर्ल गिली गुल बर्थडे गर्ल की गिली गुल बर्थडे गर्ल गिली गुल बोले प्राम को जब भाभी थके ना की किसे कोठा उड़िया है इतिहास बर्तमान कितना भाई से सारे तीन टा हो से 3:33 सो इतिहास ता काम करूँ केक से कमी खाए लूँ और बाहर एकदम पूरा रोड इतना मानने आम ऊपर टेरेस गो लाभ ना फुल चूल गई एक लाभ ना पूरा रोड हम तो गति के ड्रेस व्रेस चेन्ज कर पे इतना जय तो शुई आसे देखी से केक कटिबर उठी आसे जय इनफेक्ट लाचो करा ना आम दो लाच हो गल तो जय लाच तो करक आम तार पे मैं कपड़ कानी चेन्ज कर पे अकमान
আরামসে বহু আর ইভিনিং টাইমত আমি আকো কবাত ভাল রেস্টুরেন্ট এখন আমব্রাই বলে এখন রেস্টুরেন্ট আছে তাতে খাবলে যাম। আমব্রাই ঘাট এটাও আছে, ঘাটতো আমি যাওয়া নাই, সো তালেও যাব পাৰিম। আর বাকি কাইলে গোটে দিনটা আছে, কাইলে আমি পুল এনজয় করিম, স্পা এনজয় করিম, আর কিডস একটিভিটি রুম আছে, ইয়াত কিডস একটিভিটি রুমত হাঁহি এনজয় করবো, এই সকলোবিলাক কৰিব পাৰিব। এতিয়া বর্তমান 3:30 হয়েছে, তো এক ঘন্টা দেড় ঘন্টা মান আমি আরাম এতিয়া অকনমান আরাম করো। আর ওয়ান্স এগেইন ফ্রেন্ডস, আপনার সকলে এই ব্লগটো মই কেতিয়া দিব পাৰোঁ, কেতিয়া আপলোড কৰিব পাৰোঁ, এডিট চেডিট কৰি সময় লাগিব, কিন্তু তাৰ আগতে মই আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ। কাৰণ ইমান দিনৰ পৰা আচলতে মোৰে ইমান মাইণ্ডত অহা নাছিলে, আপোনালোকে কৈ আছে যে অক্টোবৰ আহিলে হাঁহিৰ বাৰ্থডে আহি আছে, হাঁহিৰ বাৰ্থডে আহি আছে, গতিকে ইমান সুন্দৰ সুন্দৰ উইছ কৰিছে, ইমান ইমান আশীৰ্বাদ দিছে আমাৰ হাঁহিক, তাৰ বাবে অশেষ অশেষ ধন্যবাদ, থেংক ইউ ছ' মাছ। সো আমার বাইদেউ ফাইনালি আহিলে, আবেলিলে বাট চাব নোৱাৰিলে, তাই মানে এতিয়াই আহো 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 কৰি লৈ আনিলো আৰু পুলত। হাই হিমানটোতে থাকা, হ'ব ৱেল ট্ৰাইড। সো মই অকলে আহিলোঁ হাঁহিক লৈ পেলাই পুললৈ, জয় যিহেতু গাটো ভাল লগা নাই, গতিকে মই ইমান ভালকৈ চুইমিং নাজানো আৰু সেইকাৰণে হাঁহিক মই এইডোখৰতে থাকিবলৈ দিছোঁ, দূৰলৈ বা মানে আগলৈ যাবলৈ দিয়া নাই। আৰু মই ইয়াতে অকণমান দেৰি চাওঁ, অকণমান ৰিলেক্স কৰোঁ। ৰিলেক্স মানে কি, মোৰতো চকুটো তাতে থাকিব লাগিব, এতিয়া মই সিফালে সিফালে চাই থাকিব নোৱাৰোঁ, তাতে চাই থাকিব লাগিব, চ' সেইকাৰণে ইমান ৰিলেক্স নহ'ব এতিয়া। তো এনিৱেজ আৰু এইডোখৰ ছাঁ পৰি আছে আৰু ইয়াতে বেছি মানুহ নাই, পুলটো খালিয়ে হৈ আছে, ল'ৰা এটাই ধুই আছে আৰু একফালে অকল হাঁহি হাঁহি কৈছোঁ, অকণমান আবেলি হ'ব নে বেলিটো ডুবিব দিয়া, এতিয়া একদম ক'লা হৈ যাবা, নাই তাই ক'ত কি হ'ল, প্রায় আধা ঘন্টা হল হাঁহি কৈ আছো হৈ যাব, নাই তাই মানে খেলিবই খেলিব, সো হক আৰু খেলক, কাৰণ তাই বার্থডে আজি যেহেতু, গতিকে তাই কথাটো মানিব লাগিবই, তাই উইশটো পূৰা কৰিব লাগিবই, তাই আগৰ পৰাই সেইটোৱে উইশ থাকে যে তাই বার্থডেত মানে কবাত আহিব, ভালকে তাই পুল এনজয় কৰিব, সেইটোৱে তাই সদায় উইশ থাকে। নহয় ইয়াতে ধৰিব নোৱাৰিবা, ইয়াৰ পৰাইতো নামি পেলাই গৈছে, কথা শুনা কথা শুনা। সো ফ্ৰেণ্ডছ, ইয়াত আৰু এটা পুল আছে, এইটো হৈছে ডাঙৰ মানুহৰ পুল আৰু এইটো একদম বিৰাট ধুনীয়া, মানে ইনফিনিটি পুল নিচিনা, ইয়াৰ পৰা এনেকৈ ধুনীয়াকৈ দেখা পায় সব। এতিয়া ৰ'দ আছে কাৰণে ইমান ভালকৈ ধৰিব পৰা নাই, এয়া আৰু এটা আছে তলত পুল, দুটা পুল এটা তলত আছে, হাঁহি তুমি নোৱাৰা এটা, যোৱা তুমি তলৰটোত যোৱা, সৰু বাচ্চা পুলটোত থাকিবা, ডাঙৰটোত কেলৈ আহিছে, অথনিৰ পৰাটো অকলে কৰিছা আৰু বহুত দেখোন খেলিলা, ইমান খেলিলা আৰু এতিয়া পুলটো নালাগে আৰু দিয়া, ইয়াতো আছে বাচ্চা দেখিছা, ইয়াতে খেলা। সো এট লাষ্ট জয়ও আহি পালেহি, এতিয়া গাটো কেনেকুৱা লাগিছে, অ'কে ফ্ৰেণ্ডছ, 5:30 বাজি গ'ল, হাঁহিটো ষ্টিল খেলিয়ে আছে এজনী, আৰু জয় পিছফালে বহি আছে, গতিকে ভাবিলোঁ যে মই অকণমান এফালে হোটেলখন টুৰ লগাওঁকে, অকণ প্ৰপাৰ্টিটো চাওঁ, আপোনালোককো দেখাওঁ কি হয় কি নাই, খুব ধুনীয়া এনেকুৱা, মই ব'লক অকণমান চাই আহোঁ ওপৰত কি আছে কি নাই। বা ইমান ধুনীয়া,
তলর টু মান ধুনিয়া লাগিছে। আর সেইটো হৈছে ফতেগড় লেক, ফতেসাগৰ লেক, ফতেসাগৰ লেক। ওভারঅল মই প্ৰপাৰ্টিটো অকণমান আপোনালোকক দেখাব চেষ্টা কৰিলো। এতিয়াতো বাৰু এইবিলাক কাপোৰে পিন্ধি আছোঁ, ঘৰত পিন্ধা কাপোৰ অকণমান ভালকৈ কাইলৈ বা আজি ইভিনিঙত যদি কাপোৰ চাপোৰ পিন্ধো তেতিয়াহ'লে এইবিলাকত ৰৈ পেলাই অকণমান ফটো চটো ক্লিক কৰাব পাৰিম। বিশেষকৈ এই তলত দেখিছেনে ইমান ধুনীয়া লাগিছে এডোখৰত, আৰু ওপৰৰ পৰা ফটো ল'লেও বিৰাট ভাল লাগিব, আৰু এই গুলটোত ল'লেও বহুত ধুনীয়া লাগিব। তো এতিয়া আকৌ যাওঁ সিহঁতৰ ওচৰলৈ। গুড ইভিনিং ফ্ৰেণ্ডছ, প্ৰায় 8টা বাজিলে আৰু আমি হোটেলখনৰে ৰুফটপ ৰেষ্টুৰেণ্টখনত আহিছিলোঁ। খুব ধুনীয়া, ইয়াৰ পৰা একদম ফতেসাগৰ লেকটো দেখা পায়, সেয়া দেখিছে পিছফালে, সেয়া হৈছে ফতেসাগৰ লেক। এনভাইৰমেণ্টটো বিৰাটেই ধুনীয়া, কিন্তু কথাটো হ'ল ইয়াতে প্ৰি বুকিং কৰিব লাগে আৰু সেইটো কথা আমি নাজানিছিলোঁ এজ ইউজুৱেল, কাৰণ সবতে ফাৰ্ষ্ট টাইম হয় ন, সেইটো ইমান জনা নাযায়। গতিকে প্ৰি বুক কৰিব লাগে, সব টেবুল বুকড হৈ গ'ল, টেবুল বহুত আছে ইয়াত, এতিয়াতো বৰ্তমান সব খালিয়ে আছে, বহুতখিনি খালিয়ে আছে, কিন্তু নাজানো তেওঁলোকে আমাক কৈছে যে প্ৰি বুকড হৈ গ'ল, মানে প্ৰি বুক কৰিব লাগে, গতিকে অলৰেডি ফুল হৈ আছে। এতিয়া চাগে 8টা বাজিছে, লাহে লাহে চাগে গেষ্টবিলাক আহিব, সেই গতিকে আমাৰ গোটেই প্লেনটোৱে ফ্লপ হৈ গ'ল। চ' ভাবিছিলোঁ হাঁহিৰ বাৰ্থডেটো আজি আমি ক'তো ওলাই নাযাওঁ আৰু ইয়াতে থাকিম, আৰু হাঁহিৰো মন নাই, তাই ইমান দেৰি পুলত থাকিলে মই কি কওঁ, মানে প্ৰায় 6:30 মানলৈ তাই পুলত থাকিলে, এতিয়া অকণমান গাটো বেয়াই হ'বলৈ ধৰিছে তাই। চ' আমি ভাবিলোঁ নহয় আম্ব্ৰাই ৰেষ্টুৰেণ্টত নাযাওঁ, আমি এইখন হোটেলৰে ৰেষ্টুৰেণ্টত ৰুফটপত আহি পেলাই ডিনাৰটো এনজয় কৰিম বুলি, কিন্তু সেয়াই বেড লাক আমাৰ। যি কি নহওক, আমি এতিয়া ৰুম ছাৰ্ভিচে ল'ব লাগিব, ৰুমতে কিবা খানা চানা অৰ্ডাৰ দি পেলাই খাই ল'ম আৰু। চ' ভাবিলোঁ যে ইমান ধুনীয়া এনভাইৰমেণ্ট, আৰু সেইফালে একদম চিতাৰ বজাই আছে, ইমান ধুনীয়া লাগিছে, মানে থাকিয়ে ভাল লাগি গৈছে। চ' ভাবিলোঁ যে ইয়াতে ক্লজিংটো লৈ লওঁ, ৰুমতনো আৰু আপোনালোকক কি আকৌ ক্লজিং ল'ম। চ' এইটো সুন্দৰ এটা পৰিৱেশতে ক্লজিংটো লৈ পেলাই আজি এই ব্লগটো ইয়াতে সামৰি দিওঁ। আমি পুনৰ অহাকাইলৈ লগ পাম, অহাকাইলৈ এটা নতুন ব্লগ ষ্টাৰ্ট কৰিম। কাইলৈ দিনটো একেবাৰে হেক্টিক নকৰোঁ, খুব ইজিলি একদম ইজি ব্ৰিজি থ'ম। হাঁহিয়ে পুল এনজয় কৰিব আৰু মই ৰুমত এডিটিং কৰিম যদি পাৰোঁ, যদি মন যায়, আদাৰৱাইজ এনেই বহি ৰিলেক্স কৰিম, বা পুল ছাইডতো বহিব পাৰোঁ, তাতো বিৰাটে ভাল লাগিছিলে। আৰু মোৰ ইমান ভাল লাগিছে এতিয়া, মানে লাইটিংটো ইমান ভাল হৈছে, কেমেৰাটো এৰি দিব মনে যোৱা নাই, কিন্তু যি কি নহওক আজিৰ ব্লগটো ইয়াতে সামৰি দিছোঁ। আপোনালোকে চাই থাকিব আমাৰ এই উদয়পুৰ ট্ৰেভেল ছিৰিজখিনি, আৰু চাই কমেণ্ট কৰি জনাই যাব যে কেনেকুৱা পাইছে। যিমানখিনি পাৰোঁ মই চেষ্টা কৰি গৈছোঁ ব্লগ কৰি যাবলৈ। পুনৰ অহাকাইলৈ লগ পাম, তেতিয়ালৈ হাঁহি থাকিব, ফূৰ্তি থাকিব। বাই, লাভ ইউ অল।